নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম 14 মাৰ্চৰ সূৰ্য গ্ৰহৰ ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱ এই কেইটামান ৰাশিৰ বাবে থাকিব অতিকৈ শুভ ও লাভকাৰী হিচাপে। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, আমাৰ জীৱনত এনে বহুতো উথন পতন ঘটি থাকে যাক আমি হয়তো কেতিয়াও কল্পনাই নকৰোঁ। কিন্তু আমাৰ জীৱনত এই সলনিবোৰ ঘটি থকাৰ মূল কাৰণ হ'ল গ্ৰহৰ মহাদশা। কাৰণ এই গ্ৰহৰ স্থিতিয়েই আমাৰ জীৱনত হ'বলগীয়া সলনিৰ ওপৰত প্ৰভাৱ পেলায়। আৰু এই কথা সকলোৱে জানে যে এই সময়ত আমাৰ প্ৰত্যক্ষ ৰূপত আমাৰ সন্মুখত সূৰ্য দেৱতা আছে, যিয়ে সাক্ষাৎ দেৱতাৰ ৰূপত পৃথিৱীত থাকি আমাক শুভ দৰ্শন দিয়ে। আৰু তেওঁৰ কৃপাতেই সৃষ্টিত দিন আৰু ৰাতি হয়। আৰু আজিৰ এই দিনটিৰ পৰাই সূৰ্যদেৱে নিজৰ স্থিতি সলনি কৰাৰ দিশে হয়। বন্ধুসকল, এই 14 মাৰ্চত গ্ৰহৰ ৰজা সূৰ্যদেৱে কুম্ভ ৰাশিৰ পৰা মীন ৰাশিত প্ৰৱেশ হোৱাৰ দিশত এই 14 মাৰ্চত সন্ধিয়া 5:55 ৰাশি পৰিৱৰ্তন হ'ব আৰু এমাহ ধৰি একেই ৰাশিতে থাকিব। লগতে অতিকৈ গুৰুত্বপূৰ্ণ কথা হ'ল এই দিনটিত পৰিছে ৰবিবাৰ, যি সূৰ্যদেৱৰ অতিকৈ প্ৰিয় দিন। গতিকে এই দিনটিত হোৱা সূৰ্যদেৱৰ ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱ এই কেইটামান ৰাশিৰ বাবে থাকিব অতিকৈ শুভ ও লাভকাৰী হিচাপে। এই সময়ত এই ৰাশিকেইটাৰ ওপৰত সূৰ্যদেৱৰ অপাৰ কৃপা থাকিব। গতিকে জানো আহক সেই ভাগ্যশালী ৰাশিকেইটা কি কি আৰু তেওঁলোকৰ এই সময়ত কি কি লাভ ঘটিব পাৰে। বন্ধুসকল, ইয়াৰ ভিতৰতে প্ৰথম ৰাশিটিয়ে হ'ল মেষ ৰাশি। এই ৰাশিৰ বাবে এই ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱে শুভ সময় লৈ আনিব। লগতে এই সময়ত এওঁলোকৰ আয়ৰ নতুন দিশ মিলিব। কাৰ্য বা ব্যৱসায়ত জড়িত লোকৰ অধিক লাভ মিলিব। এই সময়ত আপোনাৰ সমাজত মান সন্মান ও প্ৰতিষ্ঠা বাঢ়িব। এই সময়ছোৱাত বহুদিনৰ পৰা ধৰি পৰি থকা কোনো কাম পূৰ্ণ হৈ উঠিব পাৰে। লগতে কাৰ্যৰ ক্ষেত্ৰতো মিলিব এই সময়ত প্ৰশংসা। 2 নম্বৰৰ ৰাশিটি হৈছে মিথুন ৰাশি। সূৰ্যৰ ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱ মিথুন ৰাশিৰ বাবেও লাভদায়ক থাকিব, যাৰ দ্বাৰা এই সময়ছোৱাত কাৰ্য, চাকৰি, ব্যৱসায় আদিত পৰিশ্ৰমৰ অনুৰূপ ভাল পৰিণাম মিলিব, মান সন্মান বাঢ়িব, ভাই ভনীৰ সহযোগ মিলিব, জীৱন সংগীৰ লগত সম্বন্ধ থাকিব মজবুত, কোনো দিশৰ পৰা হয়তো লাভ মিলিব পাৰে। 3 নম্বৰৰ ৰাশিটি হৈছে কৰ্কট ৰাশি। এই ৰাশি পৰিৱৰ্তনে কৰ্কট ৰাশিৰ বাবেও ভাল সময় লৈ আনিছে। এই সময়ছোৱাত এই ৰাশিৰ বাবে ধন লাভৰ যোগ লৈছে। এই সময়ছোৱাত এই ৰাশিৰ জীৱনত বহুতো নতুন নতুন দিশ খোল খাব। লগতে সকলো কাৰ্যতে এই সময়ত পাব সফলতা। আৰ্থিক স্থিতি আগৰ তুলনাত অধিক মজবুত থাকিব। ধাৰ্মিক কাৰ্যত মন বহিব। পৰিবাৰত সকলোৰেই সহযোগ মিলিব। ইয়াৰ পাছৰ ৰাশিটি হৈছে তুলা ৰাশি। এই ৰাশি পৰিৱৰ্তনে এই ৰাশিৰ বাবে শুভ সময় ও শুভ পৰিণাম লৈ আনিব। স্বাস্থ্যত ঘটিব উন্নতি। এই সময়ত শত্ৰুৰ পৰা আপুনি বিজয় লাভ কৰিব পাৰে। উচ্চ অধিকাৰীৰ সহযোগ মিলিব, যাৰ দ্বাৰা আপোনাৰ লাভ ঘটিব পাৰে। ধাৰলৈ দিয়া ধন পুনৰ ঘূৰাই পোৱাৰো যোগ ৰৈছে। ইয়াৰ পাছৰ ৰাশিটি হৈছে বৃশ্চিক ৰাশি। এই ৰাশি পৰিৱৰ্তনে বৃশ্চিক ৰাশিৰ বাবেও ভাল পৰিণাম লৈ আনিব। এই সময়ত এওঁলোকৰ কাৰ্যক্ষমতা বৃদ্ধি পাব, যাৰ দ্বাৰা কেৰিয়াৰত বহুতো ভাল পৰিণাম মিলিব। এই সময়ত আপুনি কাৰ্যৰ ক্ষেত্ৰত এক নতুন পৰিচয় গঢ়ি তোলাত সফল হ'ব। কিন্তু বেপাৰ বাণিজ্যত আপোনাৰ কিছু চিন্তা থাকিব পাৰে। বন্ধুসকল, একেবাৰেই শেষৰ ৰাশিটি হৈছে মকৰ ৰাশি। মকৰ ৰাশিৰ বাবেও এই সূৰ্যৰ ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱ শুভ হিচাপে ৰ'ব। এই সময়ত এই ৰাশি লোকৰ চাকৰি বা কাৰ্যৰ ক্ষেত্ৰত প্ৰমোচনৰ যোগ বনিব পাৰে। আয় বৃদ্ধি ঘটিব। বেপাৰ বাণিজ্যত মিলিব অধিক লাভ। ঘৰ পৰিবাৰত থাকিব সুখৰ বাতাৱৰণ। জীৱন সংগীৰ সৈতে সম্বন্ধ থাকিব মধুৰ। কিন্তু এই সময়ত স্বাস্থ্যৰ ক্ষেত্ৰত কিছু ধ্যান দিয়া উচিত। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মানে লিখিব ওম সূৰ্যায় নমঃ।